নমস্কাৰ, নিউজ18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। মই সাংবাদিক বিপুল বৰ্মনে, আৰু এই মুহূৰ্তত আমাৰ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকে জানে যে এটা ৰাজনৈতিক বাতৰিয়ে ইতিমধ্যে আমাৰ অসমৰ ৰাজনীতি পথাৰখন গৰম কৰি তুলিছে, আৰু সেয়া হ'ল যে কংগ্ৰেছে যোৱা যি 11 তাৰিখে প্ৰবীণ বড়োই যোগদান কৰিছিলে, সেই সময়তে জিতেন্দ্ৰ সিঙে আহিছিলে আৰু ভূপেন কুমাৰ বৰাও আছিলে, তাতে কংগ্ৰেছৰ অসমৰ নেতৃত্ব উপস্থিত আছিলে। আৰু যাবৰ সময়ত জিতেন্দ্ৰ সিঙে এষাৰ মন্তব্য দিছিলে যে তেওঁ এখন তালিকা দিল্লীলৈ লৈ গৈছে। এই তালিকাখনক লৈ এতিয়া মূৰৰ কামোৰণি হৈছে আটাইকেইটা তেওঁলোকৰ মিত্ৰ দলৰ মাজত। কাৰণ কিয়, 84গৰাকী প্ৰাৰ্থী যদি সম্ভাব্য প্ৰাৰ্থী 14টা সমষ্টিত আছেই, তেনেহ'লে বিৰোধীৰ এলায়েন্স ইণ্ডিয়া এলায়েন্সৰ অসমত কি মূল্য আছে? আৰু এই লৈ প্ৰথমে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে দুলু আহমেদ, তেখেত অজাপৰ অসম জাতীয় পৰিষদৰ ৰাজ্যৰ উপসভাপতি, আৰু তেখেতে এতিয়াও তেখেতৰ স্থিতিত অটল আছে। আমি এই মুহূৰ্তত কথা পাতিম দুলু আহমেদ ডাঙৰীয়াৰ সৈতে। দুলুদা, আপোনাৰ যিটো স্থিতি আছিলে, সেই স্থিতি সম্পৰ্কে আপুনি কি ক'ব? প্ৰতিটো দলৰ লগত আলোচনাৰ জৰিয়তে এখন কমিটি গঠন হৈছে। সেই কমিটিখনত ভূপেন বৰা সভাপতিৰ দায়িত্বত আছে, ভূপেন বৰা ডাঙৰীয়া। আমাৰ দলৰ সভাপতি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সাধাৰণ সম্পাদকৰ দায়িত্বত আছে। বাকী কিছুসংখ্যক সদস্য আছে অন্য অন্য দলৰ। এতিয়া এই এলায়েন্স সম্পৰ্কে কি কথা আছে, মানে ধৰি লওক মই যিহেতু নাই কমিটিখনত, বা কমিটিখনৰ কি আলোচনা আছে মই নাথাকে, হয়তো মই ক'ব নোৱাৰিম। মই কিবা এটা কথা কৈ দিলে আকৌ এইটো ধৰি লওক যদি কথাটো মিছা হৈ যায়, হেৰি হৈ যায়, আকৌ এটা এক বিতৰ্ক হ'ব, কাৰণ মই কিবা কথা ক'লেই বিতৰ্ক হয়। গতিকে মই আৰু এইবিলাক বিতৰ্কত মোক আপোনালোকে টানিব নালাগে। আপোনালোকেতো ধৰি লওক আমাৰ দলৰ সভাপতি আছে, বা কংগ্ৰেছ দলৰ সভাপতি, সাধাৰণ সম্পাদকৰ সভাপতিৰ দায়িত্বত আছে বিৰোধী ঐক্যমঞ্চৰ, তেখেতসকলক লগ কৰক, খুব ধুনীয়াকৈ উত্তৰবিলাক আপোনালোকে পাই যাব, বেছি কষ্টও নহয়। আৰু যদি লগ কৰাত কিবা অসুবিধা হ'ব মোক ক'ব, মই লগ কৰাছোঁ। মনত দুখ পাইছিলে বুলি কৈছিলে? এইটো পাইছিলোঁ, মই দুখ পোৱা কথাটো মই নিজে মুকলিকৈ কৈছিলোঁ। ময়ো বিচৰা নাই যে কিছুমান এনেকুৱা ধৰণৰ কাম হওক যিবিলাক কামত বিৰোধী ঐক্যত এটা আউল লাগক, সেইটো মই কেতিয়াও বিচৰা নাই। আমি সম্পূৰ্ণ সহযোগ কৰিছোঁ। মইতো আমাৰ যোৱা পৌৰসভা নিৰ্বাচনত কংগ্ৰেছৰ সভাত কংগ্ৰেছৰ ফ্লেগ লাগি থকা জেগাত আমি যুটীয়া মিটিং কৰিছিলোঁ, ৰঙিয়াত কৰিছিলোঁ, নলবাৰীত কৰিছিলোঁ, সেইবিলাক আপোনালোকে দেখাব। খালী মোৰ যে খুবটো বেয়া গুণটো দেখাই ভাল গুণটো কিয় দেখাব নোৱাৰে, যে এখন তালিকা লৈ কিনে মই শোভিত হৈছোঁ, মই কিবা এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ, তাত ক'ৰবাত ভাল হৈছে, ক'ৰবাত বেয়া হৈছে, কোনোবাই ভাল পাইছে, কোনোবাই বেয়া পাইছে, সেইটোতো মই ভাবি ল'লোঁ কোনোবাই বেয়া পাইছে, সেইটো বেয়া গুণ মোৰ, তাৰমানে মোৰ ভাল গুণটো কিয় নেদেখা। যেতিয়া যুটীয়া মিটিঙত দুলু আহমেদে কংগ্ৰেছ আৰু জাতীয় পৰিষদৰ যুটীয়া কাৰ্যালয়ত যায় মিটিং কৰে, কংগ্ৰেছৰ পাৰ্টীক ভোট দিব লাগে বুলি কয়, সেইবিলাক আপোনালোকে বিচাৰি নাপায় নেকি? সেইবিলাকতো ভালটোতো ক'ব লাগিব। গতিকে মই ক'ব বিচাৰিছোঁ যে বিৰোধীসকলক আউল লগোৱাটো দুলু আহমেদে কেতিয়াও বিচৰা নাই, এইটো দুলু আহমেদৰ কৰ্মই প্ৰমাণ কৰি আছে। কিন্তু কিছুমান যদি বিৰোধীসকলক থকাৰ পিছতো কিছুমান সিদ্ধান্ত যদি একপক্ষীয় হয়, সেইটোত অলপ বেয়া লাগিব, কাৰণ বেয়া লাগিব। মই মোৰ নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশো কৰিছোঁ, কেৱল মই নহয়, ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়াও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। গতিকে তাৰপিছত কি পলিচি হৈছে, নতুনকৈ যদি কিবা হৈছে, মই কিন্তু জ্ঞাত নহয় এই মুহূৰ্তলৈ। এইটো আপুনি সমগ্ৰ অসমত যিহেতু গৈছিলে, আপোনালোকে খোজকাঢ়ি পদৰ যে গৈছিলে, গতিকে অহা সঁহাৰি কেনেকুৱা পাইছে? নলবাৰীত আপোনালোকে যে এই যিবিলাক প্ৰতিক্ৰিয়াৰ কথা কৈছে, নলবাৰী জিলাৰ কথা কৈ আছোঁ মই। এটা ভৱনত য'ৰ পৰা আমি যাত্ৰা আৰম্ভ কৰিম, তাতে কংগ্ৰেছীসকলে আহি কিনে মোক কংগ্ৰেছী মালা পিন্ধাইছে, মোৰ অনুমতি লৈছে। মই দিম আপোনাক ভিডিঅ'টো, যে আপুনি আমাৰ কংগ্ৰেছতে আছিলে, আমি এখন মালা দিব পাৰোঁ নেকি? মোৰ মালাটো দিয়া, কিন্তু আকৌ মই যোগদান কৰা বুলি কৈ নিদিবা দেই। এইটো হৈ গ'ল ৰাইজৰ দলৰ প্ৰতিনিধি আমাক যোগদান কৰি, CPMৰ আটাইতকৈ ডাঙৰ CPMৰ প্ৰতিনিধি ফ্লেগ, আৰু আপোনাৰ যাত্ৰাটোত চাব, CPMৰ প্ৰতিনিধিয়ে নিজৰ ফ্লেগখন আৰু তেখেতসকলৰ যিখন বেনাৰ থাকে মুকলিকৈ যোগদান কৰিছিলে। ৰাইজৰ দল, কংগ্ৰেছ, বিৰোধীত থকা প্ৰায় সংখ্যক দলে আমাৰ এই যাত্ৰাক সহযোগ কৰিছিলে। গতিকে তাতে আৰু মই আৰু কিবা বেলেগকৈ চিন্তা কৰাৰ কথা যে মই এইটো যিটো তালিকাক লৈ যিটো বিতৰ্ক হৈছে সেইটোক লৈ আৰু ধৰি লওক মই মন্তব্য দিয়াত কোনোবা যদি হয়তো বেলেগ ধৰণৰ হৈছে, সেইটো ভুল কথা হ'ব। এইটো মনত এটা বেয়া লাগিছিলে, কাৰণ এখন কমিটি গঠন হোৱাৰ পিছত কথাটো সেইটো হৈ গ'ল। সেই বিষয়টো এতিয়া নতুন বিষয় আপুনি আনক, নতুন বিষয় এতিয়া ইণ্ডিয়া এলায়েন্সৰ ফলাফল কেনেকুৱা হ'ব পাৰে অসমত? ইণ্ডিয়া এলায়েন্সৰ ফলাফল মই আপোনাক আজিয়ে কৈ থ'লোঁ। মই BJPৰ নিচিনা মই কথা ক'ব নাযাওঁ, 12খন জিকিম, 13খন জিকিম, অমুক জিকিম, তমুক জিকিম, সেইটো মই ক'ব নাযাওঁ জয়ন্ত মল্ল পীযুষৰ নিচিনা। কিন্তু ইণ্ডিয়া এলায়েন্সৰ যদি প্ৰাৰ্থীসকল খুব চিন্তাধাৰাৰে যদি ভাল ভাল প্ৰাৰ্থী দিব পাৰে, আলোচনাটো হ'বই নিশ্চিতভাৱে। মই 60-40, 50-50 ভিতৰত থাকিব আগন্তুক
মানে লোকসভা নির্বাচন 60-60 বা 50-40 60-40-60 থাকা হয়তো একটা বহুত ডাঙর মেসেজ যাব ভবিষ্যতের রাজনীতির কারণে। আর আপনি ব্যক্তিগতভাবে যেহেতু আপনার বহুখিনি ভোট রঙিয়াত আহি কিনে রঙিয়া সমষ্টিলে গোল, রঙিয়া সমষ্টিতে আপনার প্রদেশ বিজেপির রাজ্য সভাপতি ভবেশ কলিতা আছে, গতি তাত মই যদি ইন্ডিয়া এলায়েন্স আর এন ডি এর কথা সুদ আপনি কি কব? রঙিয়াত ইন্ডিয়া এলায়েন্সর প্রার্থী বা বিরোধী পক্ষের মঞ্চ প্রার্থী যিয়েই নহক, যি দলরে নহক, ভবেশ কলিতাতকৈ যদি এটা ভোটও মই বেছি দিব নোৱাৰো, দুলু আহমেদে রঙিয়াৰ পৰা নির্বাচন নেখেলো বুলি কৈ দিছোঁ। এটা ভোট লোকসভার কথা কৈছোঁ, আপোনালোকে বিধানসভা বাদ দিয়ক, যিহেতু হাজোৰ 70,000 ভোট আৰু 8টা গাঁও পঞ্চায়েত রঙিয়াত অন্তর্ভুক্ত হৈছে, আৰু যিখিনি রঙিয়া পুৰণা আছিলে সেই পুৰণাখিনিটো হেৰির প্ৰতি অতিষ্ঠ হৈছে বিজেপির প্ৰতি। এতিয়া মই কম ভাল হৈছে মোৰ বা মই ভাল ফলাফল দিম, ভবেশ কলিতাই কব মই ভাল ফলাফল দিম, কিন্তু ফলাফলটো কি কব সেইটো আপোনালোকে সেইটোৱে বিচাৰেতো, আপোনালোকে বিচাৰে নে নাই সেইটো? গতিকে মই আজি News18ৰ জৰিয়তে কৈ থৈছোঁ, ইণ্ডিয়া এলায়েন্স বা বিৰোধী ঐক্য মঞ্চৰ যিয়েই প্ৰাৰ্থী নহওক, মঙলদৈ দৰং লোকসভাৰ য'ত ৰঙিয়া অন্তৰ্ভুক্ত হৈছে, ভবেশ কলিতাত কব ৰঙিয়াত এটা ভোট হ'লেও বেছি দিয়াম, আৰু যদি দিয়াব নোৱাৰো অহাবাৰ মই ৰঙিয়াৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰোঁ বুলি কৈছিলোঁ। আপনার ধন্যবাদ জানাইছো, খুব ডাঙর কথা কৈছে এই মুহূর্তত দুলু আহমেদ ডাঙরিয়ায়। তেখেতে কৈছে যে আগন্তুক যে লোকসভা নির্বাচন আছে 2026 চনের, এই লোকসভা নির্বাচনত যে দরং ওদালগুড়ি সমষ্টিত পড়িছে রঙিয়া বিধানসভা সমষ্টিটো, আর সেই সমষ্টিটোত তেখেতে ভবেশ কলিতাক প্রত্যাহ্বান জানাইছে, কৈছে যে ভবেশ কলিতা এন ডি এর প্রার্থীতকৈ এটা হলেও ভোট বেশি পাই দেখাই দিব ইন্ডিয়া এলায়েন্সে। গতি এই মুহূর্তত দুলু আহমেদ ডাঙরিয়া এইখিনি মন্তব্য আগবাইছে, আর আপনি কিনা কব বিচাৰিছে? মই আকৌ কলো, হয় ইন্ডিয়া এলায়েন্সৰ প্ৰাৰ্থীৰ যিয়েই নহওক, যিটো দলৰেই নহওক, এটা ভোট হ'লেও ভবেশ কলিতাতকৈ মই বেছি দিয়াম, যদি দিয়াব নোৱাৰো মই নিৰ্বাচন নেখেলোঁ। আৰু ভবেশ কলিতাও মোৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি কওক যে এটা ভোট যদি মই গম পাওঁ মই ৰঙিয়াৰ পৰা নিৰ্বাচন নেখেলোঁ বুলি, সেইটো News18ৰ জৰিয়তে মই তেখেতক এই বাৰ্তাটো প্ৰেৰণ কৰিলোঁ। ধন্যবাদ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ যে ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাক প্ৰত্যাহ্বান জনাইছে অজাপুৰৰ উপসভাপতি দুলু আহমেদ ডাঙৰীয়াই। তেখেতে কৈছে যে আগন্তুক যি 2026 চনৰ লোকসভা নিৰ্বাচন, এই লোকসভা নিৰ্বাচনত যিয়েই প্ৰাৰ্থী নহওক কিয় ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থীগৰাকীক এন ডি এৰ প্ৰাৰ্থীতকৈ এটা হ'লেও ভোট বেছিকৈ দিব, আৰু যদি দিব নোৱাৰে তেতিয়াহ'লে দুলু আহমেদে আগন্তুক 26 চনৰ বিধানসভা নিৰ্বাচনত ৰঙিয়া বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰে। আৰু লগতে ভবেশ কলিতাকো এই প্ৰত্যাহ্বানটো জনাইছে যে যদি এন ডি এ প্ৰাৰ্থীয়ে যদি এটা ভোট কমকৈ পায় তেনেহ'লে আপুনি নিৰ্বাচন খেলিবনে নেখেলে। গতিকে এইখিনি আজি News18 অসম নৰ্থ ইষ্টৰ জৰিয়তে এটা বিগ ব্ৰেকিং ৰাজনৈতিক প্ৰত্যাহ্বান জনাইছে দুলু আহমেদ ডাঙৰীয়াই।